আৰু নিশ্চয়কৈ অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ লগতে এতিয়া পিঁয়াজৰ মূল্য বৃদ্ধিয়ে কন্দুৱাইছে সাধাৰণ ৰাইজক। মই উপস্থিত আছোঁ মঙলদৈ বজাৰত আৰু মঙলদৈ বজাৰৰ দৃশ্য দেখুৱাইছোঁ আৰু মঙলদৈ বজাৰত আচলতে এতিয়া পিঁয়াজৰ মূল্য বৃদ্ধি হৈছে। বজাৰ কৰিলে হয় বজাৰ কৰিলোঁ পিঁয়াজটো 60 টকা কেজি কেজি, আলুটো আপোনাৰ 40 টকা। পিঁয়াজৰ দাম হঠাৎ বাঢ়ি গ'ল? অঁ এতিয়া মই শুনামতে কালি বৰশী ভিতৰত বাঢ়ি গ'ল। আমি এতিয়া গরিব মানুষ চলাই এটা আনছি। নিশ্চয়কৈ সকল গ্ৰাহক আৰু পুনৰ দেখুৱাইছোঁ এয়া মঙলদৈ বজাৰৰ দৃশ্য। পিঁয়াজ কি দৰ? 60 টকা। আমি বজাৰৰ দৃশ্য দেখুৱাই যাম, লগতে আমি যি পাইকাৰী ব্যৱসায়ীসকল আছে পাইকাৰী কি দৰত বিক্ৰী কৰিছে পিঁয়াজ সেই বিষয়ে জানিবলৈ চেষ্টা কৰিম। যিহেতু মঙলদৈ বজাৰত যিহেতু আমি উপস্থিত আছোঁ, মঙলদৈ বজাৰত আচলতে দৰঙৰ বিভিন্ন প্ৰান্তৰ গ্ৰাহকসকলে যি শাক পাচলিৰ লগতে যি অত্যাৱশ্যকীয় সামগ্ৰী আলু পিঁয়াজসমূহ ক্ৰয় কৰিবৰ কাৰণে আহে। পিঁয়াজ হঠাৎ মানে এসপ্তাহমানৰ পৰা বাঢ়িছে। এইটো কিহৰ কাৰণে আমিতো কোৱা নাই, এইটো পুৰা ডাঙৰ ডাঙৰ বেপাৰীয়ে কব পাৰিব। আমি গুৱাহাটীৰ পৰা আনো চাংচাই পিঁয়াজ, কিছুমান আহে বিহাৰৰ পৰা, কিছুমান আহে ৰাজস্থানৰ পৰা, জেগা জেগাৰ পৰা আহে, ইন্দোৰৰ পৰা আহে। নিশ্চয়কৈ অকল আচলতে পাইকাৰী ব্যৱসায়ী, তেওঁলোকে মঙলদৈ বিভিন্ন প্ৰান্তত আচলতে এই পিঁয়াজ আলুসমূহ পাইকাৰী দৰত বিক্ৰী কৰে। কিন্তু দেখিবলৈ পোৱা গৈছে যে হঠাৎ যে পিঁয়াজৰ মূল্য বৃদ্ধি আচলতে সাধাৰণ ৰাইজক জোৰোলা কৰিছে। এটা পিঁয়াজৰ কি দামত? পিঁয়াজ 60 টকা হৈছে এতিয়া। দামটো হঠাৎ বাঢ়ি গ'ল? হঠাৎ বাঢ়ি গ'ল মানে এতিয়া কি কৰিবা, বাঢ়ি গৈছে আৰু। সেনেকুৱাতো গম নাপাওঁ, কাৰণ আমি এটা বেপাৰী, আমি যেনেকৈ কিনিব লাগে সেনেকৈ বেচোঁ আৰু। আপোনালোকে পাইকাৰী এতিয়া বৰ্তমান 50-52 পিঁয়াজৰ অলপ কম দামী পিঁয়াজো আছে, সেইবিলাক একো নচলে। 50ও বেচা আছে কিন্তু কাম নহয় এইবিলাক পিঁয়াজ লৈ। নিশ্চয়কৈ আমি যিহেতু মঙলদৈ বজাৰত আছোঁ, পুনৰ কৈছোঁ যে যি অত্যাৱশ্যকীয় বিভিন্ন সামগ্ৰীৰ যি মূল্য বৃদ্ধি, মূল্য বৃদ্ধিৰ লগতে শেহতীয়াকৈ যি পিঁয়াজৰ মূল্য বৃদ্ধিয়ে সাধাৰণ ৰাইজক জোৰোলা কৰিছে, খুৰা বজাৰ কৰিছে। কি কি বজাৰ? দালি পিঁয়াজ ল'লে নাই? পিঁয়াজ 60 টকা ল'লে, 60 টকা কেজি পিঁয়াজ। পিঁয়াজ দাম হঠাৎ বাঢ়ি গ'ল? পিঁয়াজ 60 টকা, আলু 35 টকা, ভোল 20 টকা, আৰু কৈছোঁ এই 20 টকা, জলকীয়া 40 টকা পোৱা ল'লোঁ আৰু। আৰু দেখিছোঁ গ্ৰাহক বজাৰ কৰিলে? খুৰা বজাৰ কৰা নাই, আহিছে কৰিব কাৰণে। কৰিব কাৰণে আহিছিলোঁ। দেখিছোঁ পিঁয়াজৰ হঠাৎ মূল্য, পিঁয়াজৰ মূল্য বুজিছে হঠাৎ, এতিয়া কিনিব নোৱাৰা হৈ গৈছোঁ। এতিয়া কি ক'ব যে কিনিবই নোৱাৰোঁ আমি, এতিয়া য'ত নেকি আধা কিলো 1 কিলো কিনা, এতিয়া এক পোহে কিনো, উপায় নাই, দামৰ কাৰণে উপায় নাই। হঠাৎ বাঢ়ি গৈছে, কথা নাই বতৰা নাই, হঠাৎ বাঢ়ি গ'ল। আমি আৰু গ্ৰাহক কৈছোঁ হয় বজাৰ কৰিছোঁ পিঁয়াজৰ, দেখিছোঁ যে সকলোতে মূল্য হৈছে, মানে এতিয়া যিবিলাক বজাৰ আমি খাইছিলোঁ আৰু বৰ্তমান যিটো বজাৰ আকাশ পতাল ভেৰ হৈ আছে, গতিকে এইটো দেশৰ গতি, এতিয়া কি ক'ম আৰু। যোগান বিভাগৰ নাই, যোগান বিভাগ একে সাৰ্থক, তেওঁলোক সাৰ্থক, ধুনীয়াকৈ ঘুমাই থাকক, মানে পুৱা গধূলি আহি ইয়াতে দোকানবিলাকৰ পৰা টেষ্ট তোলক, আৰু বাকী বজাৰত কি হৈছে কি নহৈছে, কাষ্টমাৰে কি পাইছে সেইবিলাক দৰকাৰ নাই। নিশ্চয়কৈ এইসকল গ্ৰাহক আচলতে মঙলদৈ বজাৰত যিহেতু আমি উপস্থিত আছোঁ আৰু এই মঙলদৈ বজাৰত গ্ৰাহকসকলৰ মতামত আমি জানিবলৈ চেষ্টা কৰি আছোঁ। হঠাৎ যিহেতু পিঁয়াজৰ মূল্য বৃদ্ধি আচলতে সাধাৰণ ৰাইজক এতিয়া কন্দুৱাইছে, মঙলদৈ বজাৰ গ্ৰাহকসকলৰ আমি কথা পাতি আছোঁ। আৰু এইখন বজাৰ আচলতে মঙল বিভিন্ন প্ৰান্তৰ গ্ৰাহকসকলে পাচলি ক্ৰয় কৰিবৰ কাৰণে আহে বজাৰত। বজাৰ কৰিব আহিছে নাই? বজাৰ কৰিব অহা নাই। দেখিছোঁ পিঁয়াজৰ মূল্য হঠাৎ বৃদ্ধি পাইছে, মই ভালকৈ ক'ব নোৱাৰিম এইটো, মই বজাৰ নকৰোঁ, মোৰ সৰু ভাইটিয়ে কৰে, মই নকৰোঁ। নিশ্চয়কৈ আমি যিহেতু পুনৰ কৈছোঁ যে মঙলদৈ যিহেতু বজাৰত আমি উপস্থিত আছোঁ, বিভিন্ন প্ৰান্তৰ পৰা অহা গ্ৰাহকসকলে এইখন বজাৰলৈকে বিভিন্ন সামগ্ৰী ক্ৰয় কৰিবৰ কাৰণে আহে, কিন্তু যিহেতু মূল্য বৃদ্ধি, এই মূল্য বৃদ্ধি বিশেষকৈ যি পিঁয়াজৰ মূল্য বৃদ্ধিয়ে এতিয়া সাধাৰণ ৰাইজক আচলতে জোৰোলা কৰিছে। আৰু
যোগান বিভাগের নিয়ন্ত্রণ নোহার কারণে এই ধরনের মূল্য বৃদ্ধিয়ে বিশেষ জোরলা করেছে সাধারণ রাইজক। আর মূল্য বৃদ্ধি আলু অত্যাবশ্যকীয় বিভিন্ন সামগ্রীর শেহতীয়াকৈ যে পিঁয়াজৰ মূল্য বৃদ্ধি হৈছে, এই পিঁয়াজৰ মূল্য বৃদ্ধি এতিয়া বিশেষকৈ জোৰলা কৰিছে সাধাৰণ ৰাইজক।